নমস্কাৰ বন্ধুসকল, আপোনালোকক স্বাগতম জনাইছো টেকনিকেল আৰু টিউচনৰ মাজলৈ। মই প্ৰশান্ত বৰাই। এই ভিডিঅ'টো মূলতঃ ভেঞ্চাৰ শিক্ষানুষ্ঠানৰ শিক্ষক শিক্ষয়িত্ৰীৰ কাৰণে যথেষ্ট উপকৃত হ'ব। যিসকল ভেঞ্চাৰ শিক্ষানুষ্ঠানৰ শিক্ষক শিক্ষয়িত্ৰী বহু বছৰ ধৰি কৰ্মৰত হৈ আছে, বৰ্তমান যিটো ফাৰ্ষ্ট লিষ্ট ওলালে, ফাৰ্ষ্ট লিষ্টত বহুতৰে নাম আহিল আৰু বহুতৰে নাম নাহিল। কিন্তু এতিয়া ছেকেণ্ড লিষ্টত কোনসকলৰ নাম আহিব, বিশেষকৈ কোনবোৰ বিদ্যালয় ইয়াত অন্তৰ্ভুক্তি হ'ব আৰু ইয়াৰ পৰা কোনসমূহ বিদ্যালয় বাদ পৰাৰ কাৰণে চান্স আছে, লগতে কোনসমূহ টিচাৰ হ'ব আৰু কোনসমূহ টিউটৰ হৈ থাকিব, আৰু লগতে যিসমূহ ড্ৰপ পোষ্ট আছিলে পূৰ্ববৰ্তী সময়ত, 13 চনত যি প্ৰভিঞ্চিয়েলাইজ হৈছিলে বিদ্যালয়সমূহ, সেই সময়ত যি ড্ৰপ পোষ্ট আছিলে, সেই ড্ৰপ পোষ্টসমূহৰ কোনসমূহ ড্ৰপ পোষ্ট ইয়াত হ'ব আৰু কোনসমূহ ড্ৰপ পোষ্ট ইয়াত নহয়, আৰু হায়াৰ এডুকেশ্যনৰ ক্ষেত্ৰত কোনসমূহ পোষ্ট ইয়াত অন্তৰ্ভুক্তি হ'ব, বিশেষকৈ আউটৰ ইউনিভাৰ্চিটিৰ যিসমূহ চাৰ্টিফিকেট আছিলে, ইয়াৰ কোনসমূহ চাৰ্টিফিকেট ভেৰিফাই কৰা হ'ল আৰু কোনসমূহক ভেৰিফাই কৰিবলৈ বাকী আছে, বা পৰৱৰ্তী সময়তো সেই নামসমূহ অহাৰ কাৰণে কোনো ধৰণৰ চান্স নাই, জানিব পাৰিব সকলো কথা। বলক আমি পলম নকৰি ভিডিঅ'টোৰ মাজলৈ আগবাঢ়ো। ইয়াৰ পূৰ্বৱৰ্তী সময়ত মই এটা যি ভিডিঅ' আপলোড কৰিছিলোঁ, সেই ভিডিঅ'টোত মই এটা কথা উল্লেখ কৰিছিলোঁ যে যিসকলৰ বি এড আছে সেইসকল এইবাৰ টিচাৰ হোৱাৰ কাৰণে এক সিদ্ধান্ত গ্ৰহণ কৰা হৈছে, আৰু সেই সিদ্ধান্তৰ পৰৱৰ্তী সময়ত কি তাৰ ফলাফল আহে সেইটো লক্ষণীয় হ'ব বুলি মই তেনেধৰণে ভিডিঅ' প্ৰচাৰ কৰিছিলোঁ। কিন্তু তাৰ পৰৱৰ্তী সময়ত আৰু এটা ভিডিঅ' মই আপলোড কৰিছিলোঁ, সেই ভিডিঅ'টো কৈছিল যে যিসকলৰ গ্ৰেজুৱেশ্যনত বা হায়াৰ ছেকেণ্ডেৰীত 50% নাই, তেওঁলোকে গ্ৰেজুৱেশ্যনত নথকাসকলে কে কে এইচৰ আণ্ডাৰত বা মাষ্টাৰ ডিগ্ৰীত নথকাসকলে কে কে এইচৰ আণ্ডাৰত, বিশেষকৈ ছেকেণ্ডেৰী লেভেলৰ শিক্ষকসকলৰ কাৰণে সেই মাষ্টাৰ ডিগ্ৰী কৰিব পাৰিব, আৰু যিসকলে হায়াৰ ছেকেণ্ডেৰীত 50% নাই, বিশেষকৈ এল পি আৰু ইউ পি বিদ্যালয়ৰ কাৰণে, মই এছঅএছৰ আণ্ডাৰত সেই 50% কৰিবৰ কাৰণে আপোনালোকক ইনফৰ্মেশ্যন দিছিলোঁ। এতিয়া কথা হ'ল, বহুতে সেই ভিডিঅ' দুটাক লৈ কনফিউজন হৈছে, বহুতে ভাবিছে যে বি এড থাকিলেই আমি টিচাৰ হ'ম, আৰু বহুতে ভাবিছে যে কেৱল 50% থাকিলেই আমি টিচাৰ হ'ম। কিন্তু কথাটো তেনে নহয়। কথাটো হ'ল, মই পূৰ্ববৰ্তী সময়ত যিটো ভিডিঅ' কথা কৈছিলোঁ, সেই ভিডিঅ'টোৰ এটা কথা কৈছিল যে অসম চৰকাৰে এক আলোচনাহে কৰি থকা হৈছে যে যিসকলৰ বি এড আছে তেওঁলোকক পৰৱৰ্তী সময়ত টিচাৰলৈ উন্নীত কৰা হ'ব বুলি এক আলোচনাহে কোৱা হৈছে, সেইটো ফাইনেলি সিদ্ধান্ত এতিয়ালৈকে হোৱা নাই। অসমৰ যি বিষয়ববীয়া এই কমিটি গঠন কৰি দিছে উচ্চ পৰ্যায়ৰ ভেঞ্চাৰ শিক্ষানুষ্ঠান প্ৰাধিকৰণৰ কাৰণে, তেওঁলোকৰ দ্বাৰা এক আলোচনাহে বহিছে যে যিসকলৰ বি এড আছিলে, বিশেষকৈ হাইস্কুল আৰু হায়াৰ ছেকেণ্ডেৰী বা এনেধৰণৰ জুনিয়ৰ কলেজৰ ক্ষেত্ৰত বি এড আছিলে কিন্তু 50% নাছিলে, সেইসকলে আজিৰ পৰা বহু বছৰ আগতে সেই ভেঞ্চাৰ শিক্ষানুষ্ঠানসমূহত এপইণ্টমেণ্ট লৈ জইনিং হৈ তাত কৰ্মৰত হৈ আছে, সেই এক্সপেৰিয়েঞ্চৰ ভিত্তিতহে তেওঁলোকক সেই যি টিচাৰ বুলি গণ্য কৰা হ'ব পাৰে নেকি, বা টিচাৰ বুলি পৰৱৰ্তী সময়ত গণ্য কৰিলে কিবা অসুবিধা হ'ব নেকি, তেনেধৰণৰ এক আলোচনাহে হৈ আছে, সেইটো ফাইনেলি এতিয়ালৈকে সিদ্ধান্ত হোৱা নাই। কিন্তু যিসকলৰ অৱশ্যে গ্ৰেজুৱেশ্যনত নাইবা মাষ্টাৰ ডিগ্ৰীত 50% আছে, তেওঁলোক 100% টিচাৰ হ'বই, সেইটো কাৰণে কোনো সন্দেহ নাই। কিন্তু যিসকলে মাষ্টাৰ ডিগ্ৰীত বা গ্ৰেজুৱেশ্যন 50% নাই কিন্তু অথচ বি এড আছে, তেওঁলোকে কিবা ডেপুটেশ্যনত বা এনেধৰণৰ ৰেগুলাৰ ধৰণে হওক সেই বি এড কৰিছিলে কিন্তু তেওঁলোকক টিচাৰলৈ উন্নীত কৰিব পৰা যায় নেকি বুলি আলোচনাহে হৈ থকা হৈছে, কাৰণ কনফিউজন হৈ আছিলে বহুতে যে বি এড থাকিলে আমি 50% হ'ম, সেইটো ফাইনেল সিদ্ধান্ত এতিয়ালৈকে হোৱা নাই। কিন্তু সেইকাৰণে কৈছোঁ যে পৰৱৰ্তী ভিডিঅ'ত মই সেই কথাটোকে উল্লেখ কৰি কৈছোঁ যে ফাইনেল সিদ্ধান্ত যিহেতু হোৱা নাই, সেয়েহে আপোনালোকে যদি এতিয়া মাষ্টাৰ ডিগ্ৰীত 50% নাই বা গ্ৰেজুৱেশ্যনত 50% নাই, সেই নথকাসকলে এতিয়া কে কে এইচৰ আণ্ডাৰত মই 50% কৰিবৰ কাৰণে এক আপোনালোকক হিণ্টছ দিছোঁ যে পৰৱৰ্তী সময়ত আপোনালোকো সেই টিচাৰলৈ উন্নীত হৈ যাব পাৰে অতি সোনকালে, কাৰণ সেই মাষ্টাৰ ডিগ্ৰী বা গ্ৰেজুৱেশ্যন কৰোঁতে 2 বছৰ বা 3 বছৰ, তাতকৈ অধিক সময় নালাগে, আৰু সেইবোৰ ছেমিষ্টাৰ বা ইয়েৰলিউড হয় চিষ্টেমটো, বৰ্তমান ছেমিষ্টাৰ অৱশ্যে তেনেধৰণে হয়, সেই তেনেধৰণে পৰীক্ষাসমূহ দিয়াৰ পাছত তেওঁলোকে সেই চাৰ্টিফিকেটসমূহ দাখিল কৰিলে টিচাৰ অতি সোনকালে হৈ যাব, আৰু সেইটো কাৰণে বহুতে কনফিউজন হৈ আছিলে, সেইকাৰণে মই এইটো ক্লিয়াৰিফিকেশ্যনটো মই দি দিলোঁ। আৰু এতিয়া ক'ব ওলাইছোঁ যে যি হাইস্কুলৰ পৰা আৰম্ভ কৰি জুনিয়ৰ কলেজলৈকে থকা 626খন বিদ্যালয় বা শিক্ষানুষ্ঠান, তাত 320 আৰু 306 এনেধৰণৰ সেই বিদ্যালয়সমূহ ভাগ কৰা হৈছিলে। এতিয়া কথাটো হ'ল, সেই 626খনৰ কিন্তু 626খন হ'বনে নহ'ব এই ছেকেণ্ড লিষ্টত, এতিয়া কৈছোঁ যে 626খন হ'ব পাৰে,
অসম চৰকাৰে এক আলোচনাহে কৰি আছে যে 100% 626খন কৰি দিম বুলিয়ে এতিয়া ফাইনেল সিদ্ধান্ত হোৱা নাই। কিন্তু এইটো এটা কথা যে ফাইনেল সিদ্ধান্ত হোৱাৰ চান্স কিন্তু 60-40 হৈ আছে, আৰু বি এডৰ ক্ষেত্ৰতো তেনেধৰণে টিচাৰ টিউটৰৰ ক্ষেত্ৰতো সেই ফাইনেল সিদ্ধান্ত হোৱাটো 60-40 আছে। কাৰণ যথেষ্ট সংখ্যক কনচিডাৰেশ্যন দি দিছে, সেই কনচিডাৰেশ্যনৰ ভিত্তিতহে সেই বহুতো বিদ্যালয় তাত অন্তৰ্ভুক্তি হ'ব। এতিয়া কৈছে যে তাৰ পৰা 626খন বিদ্যালয়ৰ পৰা কিন্তু 60খন বিদ্যালয় বৰ্তমানো হোল্ডিং কৰি ৰাখি থৈছে। সেই বৰ্তমানো 60খন বিদ্যালয় হোল্ডিং কৰাৰ পাছত যিসমূহ বিদ্যালয় থাকি যাব, পূৰ্ৱৱৰ্তী সময়ত 197 এতিয়া 101, সেই বিদ্যালয় নতুনকৈ অন্তৰ্ভুক্তি হ'ব। তাৰ পৰা কিন্তু যে 60খন বিদ্যালয় কেৱল এনৰলমেণ্ট আৰু ৰিজাল্টৰ কাৰণে, কেৱল এনৰলমেণ্ট আৰু ৰিজাল্ট, অন্য কোনো ধৰণৰ প্ৰব্লেম নাই, সেই দুটা কাৰণতেই বিদ্যালয়কেইখন হোল্ডিং কৰি ৰাখি থৈছে। কিন্তু হোল্ডিং মিনছ এইটো নহয় যে একেবাৰে বাদ পৰি গুচি গ'ল। মই সেইকাৰণে 626খনৰ তাত নাম উল্লেখ কৰি থৈছোঁ। সেই 60খনকো তাত অন্তৰ্ভুক্তি কৰি থোৱা আছে। কিয় কোৱা আছে? তেওঁলোকক যথেষ্ট চান্স দিছে, ক্ৰাইটেৰিয়া দিছে। তেওঁলোকে যি ইয়াৰ পৰৱৰ্তী সময়ত 2021 চনত যি মেট্ৰিক হ'ব বা হায়াৰ ছেকেণ্ডেৰী হ'ব বা এনেধৰণৰ যি জুনিয়ৰ কলেজৰ ক্ষেত্ৰত হায়াৰ ছেকেণ্ডেৰী সেই ৰিজাল্টসমূহ ওলাব বা এক্সামসমূহ হ'ব, সেই 21 চনৰ ৰিজাল্টসমূহ যদি তেওঁলোকে আশাব্যঞ্জক ফল আনিব পাৰে, অসম চৰকাৰে যেনেধৰণে 30% বিচাৰিছে আৰু এনৰলমেণ্ট যিধৰণে বিচাৰিছে আৰু এপিয়াৰিং যিধৰণে বিচাৰিছে, পাছ যিধৰণে বিচাৰিছে ক্ৰাইটেৰিয়া অনুসৰি, তেনেধৰণে যদি তেওঁলোকে সেই তাত অৱতীৰ্ণ হ'ব পাৰে, উত্তীৰ্ণ হ'ব পাৰে, তেওঁলোকো সেই একে এফেক্ট ডেটতে তেওঁলোকো সেই একে দৰমহাই লাভ কৰিব। তেওঁলোকৰ যি এফেক্ট ডেট থাকিব, সেই এফেক্ট ডেটটো 1-1-2021 হৈ থাকিব। সেইকাৰণে তেওঁলোকক সেই 626খনতে অন্তৰ্ভুক্তি কৰাই থোৱা হৈছে। কিন্তু ৰিজাল্টসমূহ ভাল কৰিব লাগিব। যদি ৰিজাল্টসমূহ ভাল নকৰে তেতিয়াহ'লে সেইটোতো ক'ব নোৱাৰি, তাৰ গেৰেণ্টি নাই। সেই কথাটো মই এটা ক্লিয়াৰিফিকেশ্যন আপোনালোকক দিব বিচাৰিছোঁ। এতিয়া ক'ব বিচাৰিছোঁ যে যিসকল ড্ৰপ পোষ্ট, ড্ৰপ পোষ্টৰ কাৰণে বহুতে ৰৈ আছে। এতিয়া কিন্তু বহুত ড্ৰপ পোষ্ট নহ'ল, 414টা যি হাইস্কুলৰ ড্ৰপ পোষ্ট আছিলে সেই 414টা ড্ৰপ পোষ্টৰ কিছু ড্ৰপ পোষ্ট হ'ল, কিন্তু তাৰে অন্য কিছুমান ড্ৰপ বাদ পৰি গ'ল। সেই ড্ৰপ পোষ্টসমূহ কিন্তু এইবাৰ ছেকেণ্ড লিষ্টত ওলাব। বহুতে কনফিউজন হৈ আছে যে ছেকেণ্ড লিষ্টত সেই ড্ৰপ পোষ্টসমূহ নোলাব নেকি। ওলাব, তেওঁলোকৰ ড্ৰপ পোষ্টসমূহো ওলাব, কিন্তু তাতো এটা কণ্ডিশ্যন আছে। তেওঁলোকে যিসমূহ চাৰ্টিফিকেট তাত এপ্লাই কৰিছে, প্ৰভাইড কৰিছে, সেই চাৰ্টিফিকেটসমূহ ভেলিড হ'ব লাগিব। যদি চাৰ্টিফিকেটসমূহ ইনভেলিড হয়, তেওঁলোকে যদি সেইসমূহ সন্দেহ উপজে চাৰ্টিফিকেটত, তেনেহ'লে সেই পোষ্টসমূহ ছেকেণ্ড লিষ্টৰ পৰা বাদ পৰি যাব। কিন্তু এইবাৰ ড্ৰপ পোষ্ট যথেষ্ট বাঢ়িব, মানে 414টাৰ পৰা নাবাঢ়ে, 414টাই থাকিব। ঠিক তেনেধৰণে অন্যান্য ছেকেণ্ডেৰী লেভেলৰ যি জুনিয়ৰ কলেজ আৰু হায়াৰ ছেকেণ্ডেৰী ড্ৰপ পোষ্ট আছিলে, সেই ড্ৰপ পোষ্টসমূহো এইবাৰ বাঢ়িব 2-1, তেনেধৰণে যথেষ্ট সংখ্যক ড্ৰপ পোষ্ট বাঢ়ি যাব। তেওঁলোকৰ সেই ৰিজাল্ট আৰু এনৰলমেণ্ট বেচিছত সেই ড্ৰপ পোষ্টসমূহৰ বৃদ্ধি হোৱাৰ খুবেই চান্স আছে, আৰু সেইটো এক সিদ্ধান্তলৈ উপনীত হৈছে আৰু সেইসমূহ ভেৰিফাইং কৰা অলৰেডি হৈ গ'ল। আৰু কিছু সংখ্যকে অৱশ্যে এতিয়াও ভেৰিফাই কৰিবলৈ সময় আছে। যিসমূহ হায়াৰ এডুকেশ্যনৰ ইনষ্টিটিউট আছিলে, বিশেষকৈ কলেজসমূহ, সেই কলেজসমূহৰ যিসমূহ পোষ্ট, যথেষ্ট কম সংখ্যক এইবাৰ পোষ্ট ওলাইছে। 441টা পোষ্টহে এইবাৰ প্ৰকাশ পাইছিলে, কিন্তু 441টা পোষ্ট তাত কিন্তু প্ৰকাশ পাইছে যদিও 440টা পোষ্টহে তাত এপ্ৰপ্ৰিয়েট। এটা পোষ্ট ডাবুল আছে, একে নামৰে দুজন ব্যক্তি আছে একেখন কলেজৰে, ডাবুল হৈ গৈছে, এইটো মিষ্টেক হৈছে, টাইপিং মিষ্টেক হৈছে। কিন্তু তাৰ কাৰণে কোনো ধৰণৰ সন্দেহ নাই। এতিয়া যিটো ছেকেণ্ড লিষ্ট ওলাব, ছেকেণ্ড লিষ্টত আৰু পোষ্টৰ সংখ্যা যথেষ্ট সংখ্যক বৃদ্ধি হ'ব। এই পোষ্টসমূহ কেৱল হোল্ডিং কৰি থৈছে তেওঁলোকৰ চাৰ্টিফিকেটসমূহৰ বেচিছতহে, বিশেষকৈ এনৰলমেণ্টৰ ক্ষেত্ৰতো তেনেকুৱা পোষ্ট হোল্ডিং কৰি থৈছে। যথেষ্ট সংখ্যক কলেজৰ যি ফৰ্থ পোষ্ট, থাৰ্ড পোষ্ট আছিলে, সেই থাৰ্ড পোষ্ট আৰু ফৰ্থ পোষ্টৰ ক্ষেত্ৰতো এনৰলমেণ্টৰ যথেষ্ট সমস্যা দেখা গৈছে। কিন্তু থাৰ্ড পোষ্টলৈকে মানৱীয়তাৰ দৃষ্টিভংগীৰে যথেষ্ট সংখ্যক পোষ্ট প্ৰকাশ পালে যোৱাবাৰো, আৰু এইবাৰো প্ৰকাশ পোৱাৰ চান্স আছে। কিন্তু ফৰ্থ পোষ্টলৈকে, কলেজৰ যি ফৰ্থ পোষ্ট আছিলে, সেই ফৰ্থ পোষ্টলৈকে এতিয়ালৈকে কিন্তু সিদ্ধান্ত অহা নাই অসম চৰকাৰৰ ফালৰ পৰা। আৰু এতিয়া কিন্তু যিসমূহ আউটৰ ইউনিভাৰ্চিটিৰ যি চাৰ্টিফিকেট আছিলে, সেই চাৰ্টিফিকেটসমূহ ভেৰিফাইং কৰা হৈছে। এইবাৰ বহুতো পোষ্ট বৃদ্ধি হোৱাৰ যথেষ্ট চান্স আছে। পোষ্টৰ সংখ্যক যথেষ্ট সমস্যা আছে। যোৱাবাৰ কামৰূপৰ তেনেধৰণে ড্ৰপ পোষ্টসমূহ নোলালে, এইবাৰ কিন্তু সেই ড্ৰপ পোষ্ট ওলাব।
কিন্তু কই লব বিচাৰিছো সেই কামৰূপৰ ড্ৰপ পোষ্টসমূহ সেই তাত প্ৰিণ্টিঙৰহে থাকি গৈছে, সেইসমূহ ড্ৰপ পোষ্ট অলৰেডি কাম হৈ আছে বা ডি টি পিত তেওঁলোকে সেই ফাইলসমূহ উলিয়াই দিওঁতে খৰধৰকৈ উলিয়াই দিওঁতেহে সেইটো থাকি গৈছে, কিন্তু তাত অলৰেডি এইখিনি পাছ হৈ আছে। কামৰূপৰ যিসমূহ ড্ৰপ পোষ্ট আছিলে সেই ড্ৰপ পোষ্টসমূহ অলৰেডি পাছ হৈ আছে, আৰু কলেজৰ ক্ষেত্ৰত যিসমূহ ড্ৰপ পোষ্ট আছিলে সেই ড্ৰপ পোষ্টসমূহো এইবাৰ যথেষ্ট সংখ্যক বৃদ্ধি পাব, কিন্তু যোৱাবাৰ কলেজৰ ক্ষেত্ৰত ড্ৰপ পোষ্টটো তেনেধৰণে কমি আহিছে, যথেষ্ট কম হৈছে। কিয় কমিছে? এইটো খৰধৰ কাৰণে হৈছে, এইটো ইয়াৰ কাৰণে কোনো কনফিউজন হ'ব নালাগে। আৰু তেনেধৰণৰ চাৰ্টিফিকেটৰ কথাও আছে, এইটো যে বাহিৰৰ যি ইউনিভাৰ্চিটি চাৰ্টিফিকেট তেনেধৰণৰ কথা, এনৰলমেণ্ট যি আছিলে সেই এনৰলমেণ্টৰ কথাও ইয়াত যথেষ্ট সন্নিৱিষ্ট হৈ আছে। যদি ভিডিওটো চাই ভাল পালে, আমাৰ চেনেলটো যদি ছাবস্ক্রাইব কৰা নাই তেনেহ'লে ছাবস্ক্রাইব কৰি থব যদি কৰা নাই, আৰু যদি ভিডিওটো ভাল পালে ইনফৰমেশ্যনটোৰ বাবে তেনেহ'লে ভিডিওটো লাইক কৰি আনলৈ শ্বেয়াৰ কৰি দিব যাতে আনেও এই কথাবোৰ জানে। ধন্যবাদ।